জন্ম মৃত্যু আৰু বিবাহৰ সময়ত যিভাৱে মানুহক মূল্য দিয়া হয় সিমানেই অন্য সময়তো যদি একেভাৱে গুৰুত্ব দিয়া হ'লে তেনেহ'লে হয়তো কিছুমান মানুহ আত্মহত্যাৰ পথ বাছি নল'লে হয় বয়স বঢ়াৰ লগে লগে বন্ধু সংখ্যা কমি গৈছে চিন্তা বাঢ়িছে আনন্দ কমিছে ভালপোৱা মানুহো কমি গৈছে জীৱনত এনেকুৱা কিছুমান দুখ কষ্ট থাকে যি ক'ব বিচাৰিলেও ক'ব নোৱাৰি আৰু এনেকুৱা কিছুমান মানুহ থাকে যি পাহৰিব বিচাৰিলেও পাহৰিব নোৱাৰি সেইজন কেতিয়াও তোমাৰ আপোন হ'ব নোৱাৰে যি তোমাৰ হাঁহিৰ আঁৰত থকা দুখ আৰু খঙৰ আঁৰত থকা মৰম বুজি নাপায় কেতিয়াবা কেতিয়াবা আমি যাক খুব বেছি ভাল পাওঁ সেইবোৰ মানুহেই আমাক বুজাই দিয়ে যে জীৱনত কেতিয়াও খুব বেছি কাৰোবাক ভাল পোৱাই ভুল কষ্ট তেতিয়া লাগে যেতিয়া হাজাৰ দুখ কষ্ট লুকুৱাই আনক কওঁ মই ভালে আছোঁ জীৱনত কেতিয়াও কাৰোবাক পাবৰ কাৰণে নাকান্দিবা কাৰণ যাৰ বাবে তুমি কান্দিবা সি তোমাৰ নহয় আৰু যি তোমাৰ হ'ব সি তোমাক কান্দিব নিদিয়ে যিজনে তোমাক সঁচাই ভাল পাব তাৰ মাজত এই তিনিটা গুণ অৱশ্যে দেখা পাবা যি তোমাক কেতিয়াও দুখ দিবলৈ চেষ্টা নকৰিব সি তোমাৰ ভাল দিনত লগত থাকক বা নাথাকক কিন্তু বেয়া দিনত তোমাৰ লগত থাকিব সি তোমাক গুৰুত্ব দিব তোমাক সন্মান কৰিব তোমাক বিশ্বাস কৰিব কাৰোবাক ভাল পোৱাটো অপৰাধ নহয়েই অপৰাধ সেইটোহে যিয়ে হাজাৰ সপোন দেখুৱাই মাজ ভাততে হাত এৰি দিয়াটো জীৱনত যেতিয়া চিনাকী মানুহবোৰেই অচিনাকীৰ দৰে ব্যৱহাৰ কৰে তেতিয়া বুজিবা যে সি তোমাৰ পৰা দূৰত্ব বিচাৰে জীৱনত কেতিয়াও ৰাতি জাগি কাৰো লগত কথা পতা অভ্যাস নকৰিবা বিশ্বাস কৰা যেতিয়া মানুহজন নাথাকিব তেতিয়া কিন্তু তুমি বিচাৰিলেও তোমাৰ অভ্যাস সলনি কৰিব নোৱাৰিবা অন্যক বিপদৰ সময়ত সহায় কৰা বিশ্বাস কৰা ভগৱানে তোমাক সহায় কৰিব সকলোৰে আগত প্ৰিয় মানুহজনক পাহৰি থকা অভিনয় কৰিব পৰা যায় কিন্তু জীৱনত কেতিয়াও পাহৰিব পৰা নাযায় যিয়েই তোমাক যিমানেই সন্মান দিব সিমানেই তুমি তাকো সন্মান দিবা তাতকৈ বেছি সন্মান দিয়া চেষ্টা নকৰিবা খুব কষ্ট তেতিয়া হয় যেতিয়া ভালপোৱা মানুহজন আৰু আগৰ দৰে হৈ থকা নাই গুৰুত্ব কম দিলে প্ৰিয় মানুহজনক হেৰুৱাবলগীয়া হয় আৰু বেছি দিলে নিজক হেৰুৱাব লগা হয় নিজকে ভালে ৰখাৰ দায়িত্ব নিজে ল'ব লগা হয় কাৰণ সকলোৱে সকলো সময়ত তোমাৰ লগত নাথাকিব জীৱনত কেতিয়াও আনক ক্ষতি কৰিব নাযাবা আজি হয়তো আনক ক্ষতি কৰিলে কালিলৈ তোমাৰ নিজৰ ক্ষতি নিশ্চয় হ'ব এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ